হয় মই আছোঁ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 93 সংখ্যক অধিৱেশনস্থলীত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশনস্থলীত এক বিশেষ আকৰ্ষণ ৰখা হৈছে ইয়াতে এটি চক্ৰবেহু স্থাপন কৰা হৈছে চক্ৰবেহুটোত ব্যাপক ভিৰ হোৱা পৰিলক্ষিত আছে যিসকল ইয়াতে লোক প্ৰৱেশ কৰিছে এই প্ৰৱেশ কৰা ঠাইতে তেওঁলোকে 20 মিনিটৰ পৰা এঘণ্টা ডেৰ ঘণ্টা পৰ্যন্ত তেওঁলোকে ইয়াতে ঘূৰি থাকিব লগা হৈছে আচলতে আৰু যি ৰাস্তা তেওঁলোকে ৰাস্তাটো তেওঁলোকে বিচাৰি পোৱা নাই এনেধৰণে বহু সময় ধৰি কেমেৰা পাৰ্চনক দেখুৱাবলৈ অনুৰোধ জনাম তেওঁলোকে বহু সময় ধৰি এনেধৰণে ঘূৰি আছে আপোনালোকে কিমান সময় ধৰি ইয়াতে ঘূৰি আছে আমি ইয়াত 10-15 মিনিটমান হ'ল ৰাস্তা বিচাৰি পোৱা নাই ভাল লাগিছে বহুত ভাল লাগিছে হয় আচলতে ইয়াতে এনেধৰণে সকলো লোক ওলাই সোমাই আহিছে আৰু সোমাই আহি তেওঁলোকে কোনো ধৰণৰ ৰাস্তা বিচাৰি পোৱা নাই তেওঁলোকে আৰু কেইবাদিন ধৰি তেওঁলোকে নেৰা নেপাৰা চেষ্টা কৰি এই চক্ৰবেহুটো তেওঁলোকে সাজি উলিয়াইছে এই চক্ৰবেহুটোতে সংবাদ কৰ্মীৰ পৰা আদি কৰি যিসকল ভক্তগণ আহিছে তেওঁলোক সকলোৱে এনেধৰণে আবদ্ধ হৈ থকা পৰিলক্ষিত হৈছে আপুনি ক'ৰ পৰা আহিছে আপুনি অনুকূল কিমান সময় ইয়াতে লাগিল আপোনাৰ প্ৰায় 15 মিনিট লাগিল বিচাৰিব ৰাস্তা বিচাৰিব আহিছে নে পোৱা নাই এনেই আগপা ভুলিছিল অলপ তথাপি আহিছোঁ কি হয় আচলতে তেওঁলোকে সকলোৱে এনেধৰণে কেইবা ঘণ্টা ধৰি কিছু লোক আবদ্ধ হৈ আছে আৰু তেওঁলোকে বহু চেষ্টা কৰিও তেওঁলোকে এই চক্ৰবেহুটোৰ পৰা ওলাব পৰা নাই তেওঁলোকে এনেধৰণে চেষ্টা কৰি আছে আচলতে কোনফালেৰে ওলাব তেওঁলোকে সেই বিচাৰি আছে পথ বিচাৰি আছে বাইদেউ আপুনি বাইদেউ ক'ৰ পৰা আহিছে আপুনি ক'ৰ পৰা আহিছে আমি ৰঙিয়া দেউলগুচি পাইছোঁ কিমান সময় ধৰি ইয়াতে 10 মিনিটমান হ'ল ওলাবই পৰা নাই নাই হয় আচলতে ইয়াকে লৈ ইয়াক বিশেষ আকৰ্ষণ ৰখা হৈছিলে এই চক্ৰবেহুটোক লৈ আচলতে কি ধৰ ক'ত সোমালে কি ধৰণে ওলাব তাকে লৈ তেওঁলোকে ইয়াক উৎসুকতা বাঢ়িছে আৰু তেওঁলোকে চেষ্টা কৰিছে যিকোনো প্ৰকাৰে তেওঁলোকে যাতে ওলাই আহে তাৰ বাবে চেষ্টা কৰিছে আন কিছু লোকে আচলতে তেওঁলোকে প্ৰত্যক্ষ কৰিছে কি ধৰণে এই চক্ৰবেহুটোত সোমালে তেওঁলোকে ওলাব পাৰিব তাৰ সেই উদ্দেশ্যেৰে তেওঁলোকে ইয়াতে যদি একেবাৰে দেখুৱাব তেওঁলোকে এনেধৰণে চক্ৰবেহুটো তেওঁলোকে এবাৰ এবাৰকৈ প্ৰত্যক্ষ কৰিছে আচলতে কোনটো পথাৰে সোমাব আৰু কোনটো পথাৰে ওলাব সেই তেওঁলোকে সেই প্ৰত্যক্ষ কৰিছে আৰু প্ৰত্যক্ষ কৰি তেওঁলোকে বহু সময় চোৱা চিতা কৰি তেওঁলোকে আচলতে ইয়াতে সোমোৱাৰ চেষ্টা কৰিছে আৰু কিছুসংখ্যক ইয়াতে মহিলা আছে বাইদেউ আপোনালোকে সোমালে নাই ভিতৰত সোমাম ৰ'ব কি চাই আছে কি চাই আছে এই প্ৰথম আহিছোঁ সোমাইছে নে ভিতৰত নাই যাম আৰু হয় আচলতে এনেধৰণে বহু সময় ধৰি তেওঁলোকে চেষ্টা কৰি আছে কিন্তু তেওঁলোকে চক্ৰবেহুটোৰ পৰা ওলাব পৰা নাই আৰু ইয়াকে লৈ আকৰ্ষণ বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে বহু ঠাইৰ পৰা এই চক্ৰবেহুটোত আহি বহু সময় ধৰি আবদ্ধ হৈ থকা পৰিলক্ষিত হৈছে একদম সহজ টেকনিক এটা আছে কিন্তু ওহো মাৰাই গ'ল নেকি এই অধিৱেশন ব্যস্ত থাকিলে মই চাই আছো কেনেকে কি কৰবা আৰু Pak.